মোৰ দাদাক সোনকালে ঘূৰাই আনক। প্লিজ মোৰ দাদাক ঘূৰাই নিদিয়ক দিয়ক কিবাকে। দাদাক নাপাই মাৰ অৱস্থা বেয়া হৈছে। কিন্তু তাক বিচাৰি দিয়াত অসম পুলিচে কৰিছে হেমাহি। হাতত ককায়েকৰ ফটো লৈ প্ৰতিবাদত ভগ্নী। বিতুপন ৰাজবংশীক বিচাৰি সকলোকে ঘেৰাও কৰিলে থানা। উত্তাল পৰিস্থিতি। সোমবাৰে পুৱা 9 বজাত ঘৰৰ পৰা কলেজলৈ বুলি ওলাই গৈছিল গুৰেশ্বৰৰ বিতুপন ৰাজবংশী। কিন্তু তেতিয়াৰে পৰাই সন্ধানহীন হৈ আছে মেধাৱী ছাত্ৰজন। 5 দিন উকলি যোৱাৰ পিছতো আৰক্ষীয়ে বিতুপনৰ কোনো সংসূত্ৰ উলিয়াব পৰা নাই। তাৰপিছতেই শুকুৰবাৰে পুৱা মেধাৱী ছাত্ৰজনক উদ্ধাৰৰ দাবীত প্ৰতিবাদ সাব্যস্ত শ স্থানীয় লোকৰ। হাতত ককায়েকৰ ফটোলৈ প্ৰতিবাদত বহিল ভগ্নী। ঘেৰাও কৰিলে গুৰেশ্বৰ থানা। পৰিয়ালৰ লোকৰ অভিযোগ আৰক্ষীৰ লোকে বিতুপনক বিচাৰি দিয়াত কৰিছে হেমাহি। মোৰ দাদা 5 দিনৰ পৰা নাই, সোমবাৰে কলেজত গৈছিলে, এতিয়ালৈকে কোনো খা খবৰ নাই। সি মোৰ মৰমৰ কিবাকে আনি দিয়ক, আৰু সি আৰু সি সি একো এই কৰা নাই, তাক একো অসম পুলিচে একো কৰা নাই। কওঁতে কওঁতে কালি কিবাকে ঘৰত গৈছে, তাকো চাইছে, ডায়েৰী চাইছে, কিবা চাইছে, একো পোৱা নাই। সিহঁতে লেপটপটো লৈ আহিছে, একো খবৰ দিয়া নাই। আৰু সিহঁতে আমাৰ ঘৰৰ মানুহে CCTV কেমেৰা চেক কৰিছে, সিহঁতৰ ঘৰৰ সিহঁতৰ পুলিচে একো এটা CCTV আজিকালি মোবাইলত দেখা পাব, আগতে CCTV কেমেৰা চেক কৰে, সিহঁতে সেইখিনি আগতে কৰিব পৰা নাই। আমাৰ মানুহ, আমাৰ গাঁৱৰ মানুহ জংঘলত সোমাই গৈছে, সিহঁতৰ মানুহ পিছত, আমাৰ গাঁৱৰ মানুহ আগত, কিন্তু সিহঁতৰ মানুহ পিছত। কি কৰি আছে সিহঁতে এইডাল, কি কৰি আছে, একো ডাল কৰা নাই সিহঁতৰ, একো জোৰ দিয়া নাই সিহঁতে। আজি আমাক SP লাগিব, SP নহালৈকে আমি ক'তো নাযাওঁ, আমি ইয়াতে বহি থাকিম। মোৰ দাদা মোক ঘূৰাই আনিব, যেনেকে নহওক। বাইকখন বগামাটিত পোৱা গৈছে, মোৰ সন্দেহ মোৰ দাদাই নিজে যোৱা নাই, মোৰ সন্দেহ কোনোবাই কিবা এটা কৰিছে। মই বেলেগ মোক কাৰণ একো নালাগে, মোক কেৱল দাদা লাগে, মোক কেৱল দাদা ঘূৰাই আনিব লাগে, মই এইটোৱে। আজিৰ ভিতৰত মোক ৰিজাল্ট লাগে, আজিৰ ভিতৰত আমাৰ গাঁওখন চাবলৈ, মা ঘৰত চাওক আপোনালোকে, মা কান্দি আছে, অৱস্থা নাই, মা দেউতাৰ অৱস্থা নাই, গাঁৱৰ মানুহখিনিৰ অৱস্থা নাই। যদি দাদা আজি ভালে ভালে ঘূৰি আহিব নোৱাৰে ন, আমাৰ ঘৰখন ঘৰ হৈ নাথাকে, আৰু তেতিয়া কিন্তু পুলিচ দায়ী হ'ব। কিন্তু আৰক্ষীৰ মতে তেওঁলোকে যাৱতীয় সকলো কাম কাজ তন্ন তন্নকৈ কৰি আছে। আমি খবৰ পোৱা মতে আমি গোটেইখিনি আমাৰ পুলিচৰ যিখিনি ইনভেষ্টিগেশ্যন কাৰ্য কৰিব লগা আছে আমি গোটেইখিনি আমি কৰালোঁ। আৰু কৰাৰ পিছদিনাখন আমি তাৰ মোবাইলৰ ৰেকৰ্ডৰ পৰা যিখিনি আছে তাৰ লোকেশ্যন আমি গোটেইখিনি সেই লোকেশ্যন আমি সেইবিলাকো আমি লোকেশ্যন চাৰ্চ কৰিলোঁ। আমাৰ ফালৰ পৰা ইনভেষ্টিগেশ্যন যিখিনি কৰিব লগা আছে আমি কৰি কৰা নাই। ল'ৰাটো আমি যেতিয়া সোনকালে ওলাব পাৰে সেইটো কাৰণে আমি চেষ্টা যত্ন চলাই আছোঁ। আৰু পিছদিনাখন আমি বাইকখন য'ত মানে তাৰ পৰা উদ্ধাৰ হৈছিলে বগামাটি পিকনিক স্পট, সেই পিকনিক স্পটত গোটেই সেইটো আমি SDF মানুহৰ পৰা আমি SDF মানুহ ফৰেষ্টৰ মানে SSB মানে আমাৰ গোটেইখন মানে চাৰ্জ কৰিছিলোঁ। বৰ্তমান আমি চাই আছোঁ যে অতি সোনকালে যাতে আমি উদ্ধাৰ কৰোঁ। ঘৰৰ পৰা কলেজলৈ বুলি ওলাই যোৱা ল'ৰাটো নোহোৱা হোৱাত এতিয়া অৱস্থা নোহোৱা হৈছে মাতৃৰ। সেয়েহে ককায়েকক বিচাৰি প্ৰতিবাদত নামিল ভগ্নী। গুৰেশ্বৰৰ পৰা চম্পক চৌধুৰীৰ ৰিপৰ্ট, টাইমি।